এতিয়া আমাৰ ইয়াত পূজা পাতল নাম প্ৰসংগ লগতে ইছলাম ধৰ্মৰ লোকসকলে মছজিদ আৰু খ্ৰীষ্টানসকলে গীৰ্জা মাজাৰত যোৱা সেইবোৰ একে চব পজিটিভিটি আপুনি মাজাৰত যাওক মছজিদত যাই নামাজ পঢ়ক দোৱা কৰক চব বস্তু চবৰে খালি ৰিলিজনটো বেলেগ বেলেগ খ্ৰীষ্টানসকলে যেনেকৈ চাৰ্চত যাওক গীৰ্জাঘৰত যাওক চবে য'তে যোনে যেনেকৈ মানে যাব লাগে নিজৰ উইচবিলাক ক'ব লাগে ভগৱানক কি বিচাৰিছে ক'ব লাগে ভগৱানৰ পৰা আশীৰ্বাদ বিচাৰিব লাগে তেওঁলোকে পজিটিভিটি পাবই সেইটো অকল পূজা পাতল বুলি মই নকওঁ এজে হ'ল হা তাৰপিছত আৰু এটা কথা মই ৰাইজক সদায় কৈছিলোঁ সেইদিনা ৰিচেণ্ট মই এটা কেছ বাস্তু চাব যায় মই ক'ব খুজিছোঁ চবকে এইটো বস্তু মই দেশবাসীকে ক'ব খোজোঁ এইটো ভুল যাতে কেতিয়াও নকৰে ৰিচেণ্ট মই সদায় মই শ্ব'বিলাকত কওঁৱেই নৰ্থ ইষ্টত আপোনালোকে কেতিয়াও কিন্তু বেমাৰৰ হাৰটো যে আপুনি কৈছে ডিপ্ৰেশ্যন কিয় বাঢ়িছে বেমাৰটো কিয় বাঢ়িছে আজিকালি ডিপ্ৰেশ্যনৰ কথা মই আপুনি কৈছেতো সেই সূত্ৰতে মই কৈছোঁ নৰ্থ ইষ্ট কৰ্ণাৰত কেতিয়াও আপোনালোকে কিটচেন নবনাব দেই মই ৰিকুৱেষ্ট কৰিছোঁ নৰ্থ ইষ্টত উত্তৰ পূব সেইটো কোণত যদি আপোনালোকে মানে সেইটো আপোনাৰ মানে কি নৰ্থ ইষ্টটো আপোনাৰ মানে কি ঈশান কোণ বুলি কয় তাতে যদি আপোনালোকে যদি কিটচেন বনায় সেইটো বিৰাট ভুল সেইটো বেমাৰৰ মূল কাৰণ কিন্তু বা ডিপ্ৰেশ্যনৰ মেইন কাৰণ তাত সাধাৰণতে আপোনাৰ পানীৰ টেংকি কুঁৱা এইবোৰ থাকিব লাগে পানীৰ বৰিং বা মেইনলি পূজা ঘৰ নৰ্থ ইষ্টত পূজা ঘৰ ঈশান কোণত পূজা ঘৰটো হ'লে বিৰাট তাত পজিটিভিটি আপুনি যে ক'লে মানে চব বস্তুৰ মানে হৈ আছে মানে চব বস্তু কানেকশ্যন আছে বুলি যে ক'লে আপুনি সেই কানেকশ্যনতে মই এই কথাটো ক'লোঁ নৰ্থ ইষ্টত কেতিয়াও নকৰিব এইটো ভুল কেতিয়াও মই দৰ্শকক ৰিকুৱেষ্ট কৰিছোঁ সদায় তাতে যি পাৰে যদি কোনোবাই ধৰক পূজা ঘৰ দিব পৰা নাই তাতে আপুনি ষ্টাডি ৰুম দিব পাৰে এটলিষ্ট পঢ়া শুনাৰ কাৰণে কিন্তু তাতে থকা বেডৰুম নকৰিব কিটচেনটো ভুলতেও নকৰিব হা যিমান পাৰে তাতে উত্তৰ পূবত আপোনাৰ নৰ্থ ইষ্টখনত পূজা ৰুমে দিব আৰু কিটচেন কৰিব গ'লে দক্ষিণ কি পালে আপোনাৰ অগ্নিকোণ চাউথ ইষ্ট দক্ষিণ পূব কিটচেন সদায় দক্ষিণ পূব আৰু গোসাঁই ঘৰ বা পানীৰ বৰিং চৰিং এইফালে নৰ্থ ইষ্ট ঈশান কোণত আৰু ঘৰৰ বেমাৰৰ নহ'লে যদি এইবিলাক নকৰে যদি মানে এইটো বেমাৰ কিন্তু বহুত আৰু গেটখন ড্ৰয়িং ৰুমটো কোনফালে থাকিলে ভাল গেটখন কোনফালে থাকিলে ভাল সেইটো বাৰু প্লট ৱাইজ বহুতৰ পশ্চিম ফালেও থাকে একো প্ৰব্লেম নাই কোনটো গেটখন পশ্চিম ফালেও কেতিয়াবা চাওক এতিয়া যদি পশ্চিম ফুলীয়া প্লট হয় যদি ৱেষ্ট ফেচিং প্লট হয় তাৰতো গেটখন পশ্চিমত দিবই লাগিব বাকীকেইটা চাউথ চাইড যদি ধৰক আপোনাৰ গোটেইটা চাইড ব্লক অকল ৱেষ্ট মানুহটোতো ৱেষ্ট ফেচিং প্লট হ'বই ৱেষ্টত দিব তাত কোনো বিকল্প নাই মানে মই এই বস্তুটো আৰু এটা কথা কওঁ মই সকলো ক্ষেত্ৰত মোৰ নিজৰ কথাবোৰ ৰিজাই আছোঁ কাৰণ এই মুহূৰ্তত দৰ্শকসকলে কি ভাবিছে নাজানো মই আপোনালোকৰ কথা পাতি মোৰ কথাবোৰেই ৰিজাব লাগিব মোৰ ক্ষেত্ৰত এটা ঘৰ আছে নিজৰ মাটি নিজে ক্ৰয় কৰা কষ্ট কৰি সেই ঘৰটো মই এনেধৰণেই বহুতৰ লগত আলোচনা কৰি শেষত মই ইণ্টাৰনেটৰ পৰা কোনবোৰ বিচাৰি তেনেকৈ বনালোঁ আৰু সেই ঘৰটো যিটো ঘৰত আপুনি কোৱা ধৰণে উত্তৰ পূব ফালে যদিও থাপনাখন পিছফালে পৰিছেগৈ কিন্তু উত্তৰ পূব ফালে মই পাতিছোঁ লগতে আপুনি দক্ষিণ পূবৰ কথা ক'লে য'ত মোৰ কিটচেনটো পাতিছোঁ উত্তৰ পূব ফালে আকৌ মই পানী টেংকিটো আৰু কুঁৱাটো ৰাখিছোঁ খালি মোৰ গেটখন পশ্চিম ফালে হ'লগৈ উপায় নাই মোৰ গোটেই ফেচটোৱে পশ্চিম ফালে আছে বাকীখিনি সকলো বাদ দি গেটখন পশ্চিম ফালে হ'ল কিন্তু মোৰ ঘৰটো ইমান পজিটিভ মই ঘৰটোত সোমালে আজিও সেই ঘৰটোত মই এতিয়া বৰ্তমান ভাড়ি ৰাখিছোঁ সেই ঘৰটোত সোমালে পূৰা পজিটিভিটি আহে মোৰ মনত দক্ষিণ ফালে গাঁত খান্দাই নাই আনকি ছেফটি টেংক যিটো আছে সেইটো মই নৰ্থ ৱেষ্টত ৰাখিছোঁ একদম মিলি গৈছে সেইটো আৰু মই সেই ঘৰখনত খুব শান্তি পাওঁ মোক নিম বুলি কৈছে কিন্তু খানা এটা খুৱাম বুলিও কৈছে আপোনাক কৈছিলোঁ মই খানা খুৱাম আপোনাৰ ঘৰটো এবাৰ দেখুৱাই আনিমগৈ মই যাম ঘৰটো চাব যাম সেইদিনা খানাও খাম হয় মানে সেইটোৱে মানে মই সেইটো মোৰ নিজৰ জীৱনত পাইছোঁ তাতো হয়তো বৈজ্ঞানিক কিবা কিবি ভিত্তি আছে আনকি বিজ্ঞানীসকলেও সেই যিটো বাস্তু শাস্ত্ৰ বিজ্ঞানীসকলেও বিশ্বাস কৰে কেলে বিশ্বাস নকৰিব আপোনাক মই ক'লোঁ কিয় আপোনাক যদি মই চায়েন্সৰ ফালে দি ঘৰত কোনফালে বতাহ সোমাইছে একজেক্টলি আপোনাক যদি মই চায়েন্সৰ ফালে দি যাওঁ কিটচেনটো কিয় পূবে চৰু বুলি কয় ন আৰু আপোনাৰ ধৰক নৰ্থ ইষ্ট কৰ্ণাৰত কিয় মানে টেম্পল হ'ব বুলি লাগে বুলি কৈছে কিয় জানে নাই কাৰণটো সূৰ্য যেতিয়া উঠে তাৰ যিটো পজিটিভ ভাইব সেই আমাৰ ইষ্টৰ ফালেতো হয় ন পোহৰটো তাতে যিটো ৰেৰ যিটো কস্মিক এনাৰ্জি ইউভিৰে যি কয় আপুনি যিটো পজিটিভিটি মন্দিৰত যেতিয়া গাটো ধুই আপুনি যেতিয়া তাতে বহিব তাতে যিটো ভাইব্ৰেশ্যন হ'ব ছানলাইটৰ এফেক্ট তাতে সেইটো ইমান পজিটিভ জেগা তাত যদি মন্দিৰটো বনাই এনেই মানুহ চব অৰাবিলাক পজিটিভ হৈ যায় নিগেটিভ মানুহ পজিটিভ হৈ যাব তাতে কিন্তু
কিন্তু পঢ়িব লাগিব তাতে যদি আপুনি নৰ্থ ইষ্ট কোণত যদি এটা বেডৰুম বনাই যদি শুই থাকে তাতে সেইটো নহ'বগৈ বুজিছে হা বুজিছে মানে চাওক এতিয়া আমাৰ এই জীৱন চক্ৰতে যিটো আমাৰ মূল টপিক আছে জীৱন চক্ৰতেই লুকাই আছে যে হতাশাৰ পৰা মুক্তি পোৱাৰ উপায় এইখিনি যিখিনি পইণ্ট আপুনি ক'লে বা আমি আলোচনা কৰিলোঁ এই পইণ্টবোৰতে লুকাই আছে হতাশাৰ পৰা মুক্তি পোৱাৰ উপায় মই মোৰ নিজৰ বাস্তৱ জীৱনত সেইখিনি অভিজ্ঞতা পাইছোঁ আপুনি সেইখিনি পঢ়ি শুনি বিভিন্নজনক দিহা পৰামৰ্শ দি অভিজ্ঞতাখিনি অৰ্জন কৰিছে আপুনি হয়তো আন আপোনাৰ গুৰু আছে গুৰুৰ পৰা আপুনি সেইখিনি শিক্ষা লাভ কৰিছে সেই বস্তুটো মানে আমি নিজৰ জীৱনত পজিটিভিটিখিনি 100% ফলপ্ৰসূ কৰিবলৈ সক্ষম হৈছোঁ বা কৰিবলৈ চেষ্টা কৰি আছোঁ আৰু আমি যিমান পাৰোঁ হতাশাৰ পৰা মুক্ত হ'বলৈ নিজকে চেষ্টা কৰি আছোঁ এইবোৰৰ জৰিয়তে এইখিনিয়ে হৈছে আমি অৰ্জন কৰা অভিজ্ঞতা আপোনালোকে এই ক্ষেত্ৰত কি কয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে আপোনালোকৰ মতামত বহু গুৰুত্বপূৰ্ণ